ভোগালীৰ আনন্দ, এইবাৰ ভোগালী জলপান আৰু টাইম এইটৰ সৈতে। ভোগালী জলপানৰ সূৰ্যনত ভোগালীৰ ভেলাঘৰ। আপোনাৰ পথাৰৰ সেই ধুনীয়া ভেলাঘৰত উপস্থিত হ'ব টাইম এইটৰ সাংবাদিক আৰু আমি নিৰ্বাচিত কৰিম ভোগালী জলপান শ্ৰেষ্ঠ ভেলাঘৰ। আপুনিও অংশগ্ৰহণ কৰক ভোগালী জলপান আৰু টাইম এইটৰ ভোগালীৰ ভেলাঘৰত। শ্ৰেষ্ঠ ভেলাঘৰ বাছনি কৰি পুৰস্কৃত কৰা হ'ব। অংশ লওক ভোগালী জলপান ভোগালী ভেলাঘৰত।